রাজস্থানক লৈ হপন ৰচিছে বিজেপিয়ে কৰ্ণাটকত জি হল হল আৰু একে ভুলৰ পুনৰাবৃত্তি নকৰে বিজেপিয়ে বসুন্ধৰাক আদৰি বহালহি মঞ্চত কৰ্ণাটক বিধানসভা নিৰ্বাচনে ভালকৈয়ে শিকালে বিজেপিক দলৰ জ্যেষ্ঠ নেতাক গুৰুত্ব নিদিয়াৰ ফল বাৰুকৈয়ে পালে বিজেপিয়ে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ ভূমিকাত অসন্তুষ্ট হৈ যথেষ্ট সংখ্যক বিজেপি নেতাই দল এৰিছিল কৰ্ণাটকত কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মেজিকে কৰ্ণাটক দখলত সহায় কৰিব বুলি এক আগতীয়া ধাৰণা কৰিছিল বিজেপিয়ে প্ৰধানমন্ত্ৰীৰ 48খন সভা আৰু 19খন ৰেলীয়েও অলপো মন ঘূৰাব নোৱাৰিলে কৰ্ণাটকৰ জনতাৰ 88% হিন্দুৰ মাত্ৰ 37%হে ভোট দিলে বিজেপিক গতিকে কৰ্ণাটকৰ ভুলটোকেই ৰাজস্থানত পুনৰ কৰিব খোজা নাই বিজেপিয়ে ৰাজস্থানত বিগত বুধবাৰে অনুষ্ঠিত আজমীৰ ৰেলীত প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেক কাষতে বহুৱাই লৈ কেন্দ্ৰৰ বিজেপি চৰকাৰৰ জয়গান গালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিদ্ৰোহ প্ৰসৱনৰ প্ৰচেষ্টা ৰাজস্থানত বসুন্ধৰাক কাষতে বহুৱাই দিলে উন্নয়নৰ প্ৰতিশ্ৰুতি আনকি ভাষণত প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিলে বসুন্ধৰা ৰাজেকো উল্লেখ্য যে প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে বিগত প্ৰায় 3টা বছৰ উপেক্ষিত হৈ আছিল বিজেপিত তাৰ বিপৰীতে কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰা চি পি যোশী বিৰোধী দলপতি ৰাজেন্দ্ৰ ৰাথোৰ আদিৰ দপদপনি বাঢ়িছিল দলটোত আনকি পৰিস্থিতি এনেকুৱা পৰ্যায় পাইছিলগৈ যে বিজেপি নেত্ৰী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেৰ লগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোনো ধৰণৰ যোগাযোগেই নাছিল বুলি ক'ব খোজে বিজেপিৰ আভ্যন্তৰীণ এক সূত্ৰই কিন্তু বুধবাৰৰ এই আজমীৰ ৰেলীয়ে বিজেপিত বসুন্ধৰা ৰাজেই গেৰুৱা গৌৰৱ যেন পুনৰ ঘূৰাই আনিলে তাৰে ইংগিত বহন কৰিলে কিয়নো সেইদিনা মঞ্চত একেলগে বসুন্ধৰা ৰাজেক প্ৰধানমন্ত্ৰী মোদীৰ লগত দেখা যোৱাৰ লগতে আন বিজেপিৰ নেতাসকলকো একেখন মঞ্চত দেখা গ'ল উল্লেখ্য যে চলিত বৰ্ষৰ নৱেম্বৰ মাহত ৰাজস্থানত বিধানসভাৰ নিৰ্বাচন আছে নিৰ্বাচনৰ আগত যাতে দলটোত থকা মতানৈক্য আঁতৰ হয় তাৰ বাবেই আজমীৰ ৰেলী অনুষ্ঠিত কৰা হৈছিল যে বৰ্তমানৰ ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে 2020 চনত তেওঁৰ চৰকাৰখন সুস্থিৰ কৰাৰ বাবে বসুন্ধৰা ৰাজে সহায় কৰা বুলি মন্তব্য কৰিছিল যি কথাত ক্ষুণ্ণ হৈ পৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি কেন্দ্ৰীয় নেতৃত্ব অৱশ্যে বসুন্ধৰা ৰাজে গেহলটৰ এই মন্তব্য পঞ্চাতে নস্যাত কৰিছিল যদিও কেন্দ্ৰীয় নেতৃত্বৰ বিশ্বাসভাজন হ'ব পৰা নাছিল বসুন্ধৰা ৰাজে কিন্তু শেহতীয়াকৈ আজমীৰত প্ৰধানমন্ত্ৰীৰ কাষত বসুন্ধৰা ৰাজেৰ উপস্থিতিয়ে নেত্ৰীগৰাকীয়ে নিজৰ স্থিতি স্পষ্ট কৰাত সফল হোৱাৰেই এক ইংগিত বহন কৰিছে অৱশ্যে ৰাজস্থান বিজেপিৰ দৃষ্টিত গাদ্দাৰ হিচাপে প্ৰতিপন্ন হোৱা বসুন্ধৰা ৰাজেক আগন্তুক দিনত ৰাজ্যখনৰ বিজেপিয়ে কেনেদৰে আঁকোৱালি লয় সেই বিষয়টোহে হ'ব লক্ষণীয় News desk report, the CrossCurrent.